Hello everyone, আজি মই খুব সহজ পদ্ধতিৰে বনাব পৰাকে ৰসমলাই এটা ৰেচিপি শেয়াৰ কৰিছো। ৰসমলাই হয়তো সকলোৱে খাই ভাল পায় আৰু বনাবৰ কাৰণেও একেবাৰে কম সামগ্ৰী দৰকাৰ হয়। অকল গাখীৰ আৰু চেনিৰেও খুব ধুনীয়াকৈ বনাব পাৰি। আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পাব। ৰসমলাই বনাবৰ কাৰণে যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰে। আজি মই ৰসমলাইখিনি বনাবৰ কাৰণে গৰু গাখীৰ ব্যৱহাৰ কৰিছো। ইয়াত মই 1 লিটাৰ গৰু গাখীৰ গেছটো অন কৰি গেছৰ ওপৰত উঠাই দিছো আৰু এই গাখীৰখিনি বহুত বেছি সময় উতলোৱা নাই, মাত্ৰ এটা বা দুটা উতল অহালৈকে উতলিবলৈ দিয়াৰ পিছত এতিয়া গেছটো অফ কৰি দিছো আৰু এইখিনি এনেকৈ 3-4 মিনিট মান ৰাখি দিছো। ইয়াত আপোনালোকে আমুল তাজা গাখীৰো ব্যৱহাৰ কৰিব পাৰে বনাবৰ কাৰণে। এতিয়া চানাখিনি ফালিবৰ কাৰণে ইয়াত মই আধা ফাল নেমুৰ ৰস লৈছো, 5-6 চামুচ মান হ'ব। এতিয়া ইয়াতে সমান পৰিমাণে পানী মিক্স কৰি লৈছো, মানে 5-6 চামুচ মানে ইয়াতে পানী দি এনেকৈ ডাইলুট কৰি লৈছো। আমি যদি ডাইৰেক্ট নেমুৰ ৰস বা ভিনেগাৰ দি চানাখিনি ফালো তেতিয়া চানাখিনি টান হৈ যোৱাৰ সম্ভাৱনা থাকে, গতিকে অলপমান এনেকৈ ডাইলুট কৰি ল'লে চানাবিলাক খুব কোমল হয়। ইয়াত আপোনালোকে নেমুৰ ৰসৰ সলনি ভিনেগাৰ দিও ফালিব পাৰে। এতিয়া ইয়াতে অলপ অলপকৈ দি খুব লাহে লাহে লৰাই গৈছো আৰু এনেকৈ চানাখিনি খুব ইজিলি ফাল খাই যায়। চানাখিনি মোৰ খুব ভালকৈ ফাল খাইছে। যদি ফাল নেখায় তেতিয়া আৰু অলপমান নেমুৰ ৰস পানীৰ সৈতে ডাইলুট কৰি অলপমান আৰু বেছিকৈ দি এনেকৈ ফালি ল'ব। কেতিয়াবা অকণমান কোৱান্টিটিটো বেছিও লাগে, মোৰ ইয়াত 6 চামুচেৰে হৈ গ'ল। এতিয়া মই এটা ডাঙৰ বাটি লৈছো আৰু লগতে এখন ডাঙৰ চেকনিও লৈছো চানাখিনি চেকি ল'বৰ কাৰণে, আৰু এখন পাতলা কটনৰ এনেকুৱা কাপোৰ লৈছো, তেতিয়া চানাখিনি চেকিবৰ কাৰণে সহজ হ'ব। এতিয়া মই চানাখিনি এনেকৈ চেকি লৈছো। এতিয়া নেমুৰ যিটো টেঙা ভাৱ, সেই টেঙা ভাৱটো যাবৰ কাৰণে চানাখিনি খুব ভালদৰে 2-3 বাৰ মান এনেকৈ পানীৰে ধুই লৈছো আৰু ভালদৰে ধুই লোৱাৰ পিছত এতিয়া কাপোৰখন এনেকৈ এবাৰ এনেকৈ চেপি লৈছো। বহুত বেছি প্ৰেছাৰ দিও আমি চেপিব নালাগে, অকণমান আলসুৱাকৈ এইখিনি চেপি লৈছো। এতিয়া এইখিনি ভালকৈ চেপি হোৱাৰ পিছত এইখিনি প্ৰায় এনেকৈ মই 10-15 মিনিটৰ কাৰণে ৰাখি দিম আৰু যিখিনি এক্সট্ৰা পানী সেই পানীখিনি পেলাই নিদি আটা মাৰোঁতে বা দাইল বা চব্জি বনাওঁতেও দিব পাৰিব। এতিয়া ৰসমলাই ৰসখিনি বনাবৰ কাৰণে ইয়াত মই আধা লিটাৰ গাখীৰ লৈছো, গৰু গাখীৰে ব্যৱহাৰ কৰিছো। লগতে কেইডালমান ইয়াতে চেফ্ৰন বা কেশৰ দি লৈছো। এনেকৈ অকণমান চেফ্ৰন দিলে কালাৰটো খুব ভাল লাগে দেখিবলৈ। এইটো সম্পূৰ্ণ অপচনেল হয়, আপোনালোকে নিদিয়াকৈও বনাব পাৰিব। লগতে মই ইয়াত আধা চামুচ ইলাচি গুড়ি, 5 চামুচ চেনি আৰু অলপমান মিহি মিহিকৈ কাটি লোৱা ড্ৰাই ফ্ৰুটছ দিছো। ইয়াত মই কাজু, পিস্তা আৰু এলমণ্ড দিছো সৰু সৰুকৈ কাটি। এতিয়া এইখিনি অকণমান ডাঠ হৈ অহালৈকে পগাই ল'ম। ৰসমলাইৰ কাৰণে ৰসখিনি বহুত বেছি আমি পগাব নালাগে, এনেকৈ অলপ পাতলাকৈ ৰাখিব লাগে। এইখিনি মোৰ পগাই লোৱা হৈ গৈছে। এতিয়া গেছটো অফ কৰি দিছো আৰু এইখিনি ঠাণ্ডা হ'বৰ কাৰণে বেলেগ এটা বাতিলে এনেকৈ উলিয়াই ৰাখিছো। আমি যদি ৰসখিনি বহুত বেছি ডাঠ কৰি পেলাওঁ তেতিয়া ৰসমলাইৰ কাৰণে যিখিনি বল বনাম সেই বলখিনিয়ে ৰসখিনি ভালকৈ এবজৰ্ব কৰিব নোৱাৰিব, গতিকে পাতলাকৈ এনেকৈ ৰাখিব লাগে। আৰু মোৰ চানাখিনি এনেকৈ ৰাখি দিয়াও প্ৰায় 10-12 মিনিটমান সময় হৈছে। ইয়াতকৈ আৰু বহুত বেছি সময় নাৰাখিব, যদি অভাৰ ড্ৰাই হৈ যায় পিছত বলখিনি বনাবৰ কাৰণে অসুবিধা হ'ব। এতিয়া মই এই চানাখিনি অলপ সময়ৰ কাৰণেহে মঠি ল'ম। চানাখিনি স্মুথ হৈ অহালৈকে মঠি ল'লেই হ'ব, মানে এইখিনি আমি বহুত বেছি সময় মঠিব নালাগে, নহ'লে আমি যদি অভাৰ নিট কৰোঁ তেতিয়া ৰসমলাইৰ কাৰণে যিখিনি বল আমি ৰেডি কৰিম সেই বলখিনি খুব টান হ'ব আৰু টান হ'লে ৰসমলাইখিনি একেবাৰে খাবলৈ বেয়া হ'ব। গতিকে এইখিনি মই খুব বেছি 5-6 মিনিটমানৰ কাৰণেহে এনেকৈ মঠি লৈছোঁ। আৰু যেতিয়া 5-6 মিনিটমান মঠি হোৱাৰ পিছত স্মুথ হৈ আহিছে, ইয়াতে এতিয়া মই এচামুচ ময়দা দিছোঁ। ময়দাই খুব ধুনীয়াকৈ বাইণ্ডিঙৰ কাম কৰে, তেতিয়া ৰসমলাইখিনি কেতিয়াও ফাটি যোৱাৰ চান্স নাথাকে। ইয়াত আপোনালোকে ময়দাৰ সলনি এচামুচ কৰ্ণফ্ল'ৰ দিব পাৰে। আৰু ইয়াৰ হাতখনত চাওক অলপ তেল তেল যেতিয়া দেখিব তেতিয়াই গম পাব যে এইখিনি খুব ভালদৰে মঠি লোৱা হৈ গৈছে। এতিয়া মই এনেকৈ সৰু সৰু বল কৰি লৈছোঁ। নিজৰ পছন্দ অনুসৰি আপোনালোকে ৰসমলাই বলছখিনি যিকোনো শ্বেপত দিব পাৰে। আৰু এনেকৈ বলখিনি বনাই থাকোঁতে চাব, যদি ওপৰৰ ছাৰফেচটোত বা ওপৰটোত যদি অকণমান ক্ৰেক বা ফাট টাইপৰ দেখা পায় তেতিয়া চানাখিনি আকৌ 2-3 মিনিটৰ কাৰণে ভালকৈ মঠি ল'ব, তাৰপিছত বনাব। এয়া মই গোটেই বলছখিনি বনাই ল'লোঁ। অকণমান
কম প্ৰেছাৰ দি এনেকৈ বলৰ টাইপত বনাই ফ্লেট কৰি গ'লে খুব ধুনীয়াকৈ ইজিলি হৈ যায় আৰু মোৰ বলছখিনিত অকণো ক্ৰেক বা ফাট নাই। এতিয়া সুগাৰ চিৰাপখিনি বনাবৰ কাৰণে এটা ডাঙৰ আৰু বহল চচপেন লৈছোঁ। ইয়াতে মই 1 কাপ চেনি আৰু 6 কাপ পানী দিছোঁ। 1 লিটাৰ গাখীৰৰ কাৰণে 1 কাপ চেনিয়ে সাফিচিয়েণ্ট আৰু ইয়াতে 6 কাপ পানী দিছোঁ কাৰণ সুগাৰ চিৰাপটো আমি খুব পাতলাকৈ বনাব লাগে। ইয়াত সুগাৰ চিৰাপটো একেবাৰে ডাঠ বা একো টাৰ টাইপ কনসিষ্টেন্সি কৰিব নালাগে, খুব পাতলাকৈ আমি কৰিব লাগে। তাৰ কাৰণে ইয়াতে পানীৰ পৰিমাণটো অলপ বঢ়াই দিয়া হয়। এতিয়া গেছটো অন কৰি দিছোঁ আৰু প্ৰথমতে চেনিখিনি খুব ভালদৰে গলিবলৈ দিছোঁ। ৰসমলাই বনোৱাৰ এই গোটেই প্ৰচেছটোত গেছৰ ফ্লেমটো হাইতে ৰাখিব আৰু চেনিখিনি ভালকৈ গলাৰ পিছত পানীখিনি খুব যেতিয়া ভালকৈ উতলিছে ইয়াতে এটা এটাকৈ ৰসমলাই বলছখিনি দি ল'লোঁ আৰু এনেকৈ হাই ফ্লেমতে প্ৰথমতে ঢাকোন নিদিয়াকৈ 5 মিনিটৰ কাৰণে এইখিনি এনেকৈ উতলিবলৈ দিলোঁ। আৰু এয়া চাওক এটাও ৰসমলাই বলছ ভাগা নাই। যেতিয়া এইখিনি 5 মিনিট সময় হৈ গৈছে এতিয়া এইখিনি আকৌ 5 মিনিটৰ কাৰণে ঢাকি দিছোঁ আৰু গেছৰ ফ্লেমটো হাইতে আছে। এয়া মোৰ বলছখিনি উতলিবলৈ দিয়া টোটেল 10 মিনিট হ'ল, মানে 5 মিনিট মই ঢাকোন নিদিয়াকৈ উতলিবলৈ দিছিলোঁ আৰু 5 মিনিট এয়া ঢাকোন দি উতলিবলৈ দিলোঁ। এতিয়া আৰু 5 মিনিট এইখিনি মই উতলিবলৈ দিছোঁ এনেকৈ খালীকৈ। বলছখিনি উতলিবলৈ দিয়া প্ৰায় 18-20 মিনিটমান সময় হৈছে আৰু এতিয়া চেক কৰি চাবৰ কাৰণে এটা বল মই এনেকৈ উঠাই লৈছোঁ আৰু এটা বাটিত অলপমান পানী লৈ বলটো এনেকৈ দি দিছোঁ আৰু বলটো দিয়াৰ লগে লগে চাওক পানীৰ তলত গৈ পৰিছেগৈ। এইটো উপঙি থকা নাই, মানে যদি এনেকৈ তলত থাকেগৈ তাৰ মানে বলটো ৰেডি হৈ গৈছে, বলছখিনি খুব ভালদৰে সিজিছে। এনেকৈ আপোনালোকে চেক কৰি চাব পাৰিব। মোৰ গোটেইখিনি বল ভালদৰে সিজিছে। এতিয়া মই এটা ডাঙৰ বলত অলপমান এনেকৈ আইচৰ সৈতে অলপমান পানী দি এইখিনি 10 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিছোঁ, তেতিয়া কুকিং প্ৰচেছটো ষ্টপ হ'ব আৰু খুব কোমল হৈছে। এয়া চাওক ৰসমলাই বলছত থকা যিখিনি এক্সট্ৰা পানী সেইখিনি অলপ এনেকৈ হাতেৰে হেঁচি এইখিনি নাইকিয়া কৰি ল'লোঁ আৰু গোটেইখিনি এটা ডাঙৰ এনেকৈ ছাৰ্ভিং বললৈ গোটেইখিনি দি ল'লোঁ আৰু যিখিনি আমি ৰসমলাইৰ কাৰণে ৰস ৰেডি কৰি ৰাখিছিলোঁ ৰসখিনিও খুব ভালদৰে ঠাণ্ডা হৈ গৈছে আৰু চেফ্ৰন দিয়াৰ কাৰণে চাওক কিমান ধুনীয়া ইয়াৰ এটা কালাৰ আহিছে। এতিয়া এই গোটেই ৰসখিনি মই ৰসমলাই বলছখিনিৰ ওপৰত দি লৈছোঁ। এতিয়া এইখিনি 4-5 ঘণ্টাৰ কাৰণে এনেকৈ ৰাখি দিম, তেতিয়া বলছখিনিয়ে ৰসখিনি খুব ধুনীয়াকৈ এবজৰ্ব কৰিব। ৰসমলাই বলছখিনি 5 ঘণ্টামান বাহিৰত ৰখাৰ পাছত মই আৰু 1 ঘণ্টামানৰ কাৰণে এইখিনি ফ্ৰিজত ৰাখি দিছিলোঁ। ৰসমলাই সাধাৰণতে ঠাণ্ডা হৈ থাকিলে খাবলৈ খুব ভাল লাগে। এয়া চাওক খুব ধুনীয়াকৈ ৰসখিনি এবজৰ্ব কৰিছে ৰসমলাই বলছখিনিয়ে। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে। ৰেচিপিটো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।